ভাঙি শেষ হল নখিনি ভাঙি চুটি এইটো মথাইটো আমাৰ 107 নং থাওৰা বিধানসভা সমষ্টি থাওৰা পঞ্চায়তৰ এলেকাত এইটো ডিমৌ মথাউৰি বুলি কয় আৰু ডিমৌ নদীৰ কাষতেই এই মথাউৰিটো আজি 6-7 বছৰে একাংশ তুলিলে আৰু পূব অংশ তুলিলে কিন্তু পশ্চিম অংশ প্ৰায় 3-4 কিলোমিটাৰ ৰাস্তা আজিলৈকে কোনো ব্যৱস্থা নাই আৰু বিভাগীয় কৰ্তৃপক্ষেও আজিলৈকে কোনো ইয়াত আমাৰ দেখা পোৱা নাই সেয়েহে আমি নিউজ চেনেলৰ যোগেদি দেখাইছোঁ যে আমাৰ এই যিডোখৰ জেগা ছিগি আছে এইডোখৰ প্ৰায় 1.5 হাত আছে বহল এই 1.5 হাত মথাউৰিডোখৰ বাগৰিবলৈ আৰু 2 হাত পানী এই পানীটো বাগৰিলে আমি সকলো আমাৰ 60-70খন গাঁও আমি ধ্বংসমুখত পৰিম গতিকে বিভাগীয় কৰ্তৃপক্ষে আমি তাত এতিয়া সময় থাকোঁতেই আৰু মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়াৰ ক্ষেত্ৰত আমি সঁচাকৈ সুখী যে বিভাগীয় কৰ্তৃপক্ষসকল আহক আৰু আমাৰ মথাউৰিটো চাওক আমি কথাটো কোৱাটো সঁচা নে মিছা গতিকে ইয়াৰ এটা সুব্যৱস্থা কৰি তাৎক্ষণিকভাৱে কেনেকৈ আমি বানপানীৰ পৰা মুক্ত হ'ব পাৰোঁ ইয়াৰ সুব্যৱস্থা কৰি দিবৰ বাবে আমি বিভাগীয় কৰ্তৃপক্ষক আৰু প্ৰতিনিধি মহোদয়ক আমি অনুৰোধ জনাইছোঁ কাৰণ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতো কোনো বিষয়ৰ বাবে এতিয়ালৈকে অহা নাই আমি আমাৰ দৃষ্টিগোচৰ হোৱা নাই হয়ে আছে।